এইফালে চোৱা মোৰফালে চোৱা মোক চোৱা এইফালে চোৱা মোক চোৱা এইফালে আমাৰ সোণমণি স্কুলীয়া জীৱনৰ আৰম্ভণি হৈ গ'ল এয়া প্ৰথম দিন এতিয়ালৈকে সিহঁতৰ ইউনিফৰ্ম দিয়া নাই সেইকাৰণে মই ভাবিছিলোঁ ইউনিফৰ্ম দিলে ভাল ভিডিঅ' কৰিম আৰু বুলি তথাপিও আৰু আজি দিলোঁগৈ আৰু ইতিমধ্যে এসপ্তাহ 10 দিনমান হৈ গ'ল সিহঁতৰ আৰু বৰষুণ দেখিছে কিমান আমাৰ একেবাৰে গোটেই বাৰাণ্ডা তিতি গৈছেগৈ বাৰু যি কি নহওক আজিৰ ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ আৰু তাৰপাছতে বাকী কাম বনখিনি কৰি লৈ পেলাই একেবাৰে দুপৰীয়া ভাত বনোৱাৰ পৰাহে আৰম্ভ কৰিছোঁ দেই আজি পিছে একেবাৰে ৰেচিপিটো ধুনীয়াকৈ দিম ব্লগৰ মাজত দিছোঁ যদিও খেলি মেলিকৈ নিদিওঁ দেই চাই থাকিব শেষলৈকে ভিডিঅ'টো আৰু এয়া পোষ্টৰ আৰু সৰিয়হ হালধীয়া সৰিয়হটো আৰু ব্লেক সৰিয়হ দুইটা মিক্স কৰি পেলাই মই দিছোঁ এইখিনি মই আধা ঘণ্টামান সময় কুহুমীয়া গৰম পানীত তিয়াই থৈছিলোঁ লগতে শুকান জলকীয়াও দিছিলোঁ 3-4টামান আৰু এয়া পটাত ধুনীয়াকৈ মই পিচি লৈছোঁ মই মানে পটা আছে যদিও ব্যৱহাৰ কৰা মানে অলপ দিনৰ পৰা নহৈছিল আৰু মিক্সি জাৰত পিচিলে বৰ ধুনীয়াকৈ পেষ্টটো মই সিমান এটা মানে পচন্দ নহ'ল সেইকাৰণে মানে মই আকৌ পটাখন কামত লগাই দিছোঁ আৰু এয়া মোৰ পেষ্টটো মিহিকৈ ৰেডি কৰি ল'লোঁ একদম ইজি ৰেচিপি হয় আপোনালোকে বনাই চাব বনাইছেই চাগে সকলোৱে ইতিমধ্যে বাৰু যি কি নহওক মোৰ পেষ্টটো ৰেডি হৈ গ'ল অকণমান তাতে পানী দি ল'লোঁ তাৰপিছত হালধি জোখমতে নিমখ তাৰপাছতে জলকীয়াৰ গুড়ি আৰু ৰঙৰ বাবেও অকণমান ৰঙৰ যোনটো মানে কাশ্মীৰ চিলি পাউডাৰ সেইটোও দিলোঁ আৰু অলপ কেঁচা মিঠাতেল এতিয়া ধুনীয়াকৈ এইখিনি মিলাই লৈছোঁ আৰু এই মিলাবৰ কাৰণে মোৰ কাৰণে সকলোৱে চইচবোৰ বেলেগ বেলেগ মোৰ মানে হাতখনেই বেষ্ট মানে এনেকুৱা যেন লাগে আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিলাই ল'লোঁ আৰু অকণমান আৰু পানী দিলোঁ দেই তাৰপাছতে এতিয়া মই মাছ কেইপিচ ইয়াত দি দিছোঁ আৰু মাছ কেইপিচ দি ধুনীয়াকৈ মাছ কেইপিচ ইলুটি কৰি পেলাই মিলাই দিম মানে যেনেকৈ মেৰিনেট বুলিও ক'ব পাৰে তাৰপিছতে মই 15 মিনিটমানৰ কাৰণে এইখিনি থৈ দিম মানে ৰেষ্ট কৰিবৰ কাৰণে থৈ দিম তাৰপাছতে 15 মিনিটমান থোৱাৰ পাছতহে মই এইখিনি গেছত বহাম আচলতে এয়া 15 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি থৈ দিছোঁ এয়া তাৰপিছত 15 মিনিটৰ পাছত একেবাৰে ল' ফ্লেমত আৰু 10 মিনিট মই ইয়াত ল' ফ্লেমতে বনাম বেছি সময় মানে 10 মিনিটতে হৈ যায় ৰেচিপিটো আৰু খাবলৈ বিৰাট মজা হয় আৰু মাজে মাজে বহুত বেছি লৰাই থাকিব নালাগে মানে চাই থাকিব নালাগে 5 মিনিটৰ পাছত মই এয়া 5 মিনিট হৈ গ'ল 5 মিনিটৰ পাছত মই মাছখিনি আকৌ এবাৰ ইলুটি কৰি দিছোঁ মানে 5 মিনিট ইলুটি 5 মিনিটত আকৌ ইলুটি মানে দুইটা চাইডে মানে ইলুটি কৰি দিছোঁ আৰু বুজি পাইছে নিশ্চয় বুজি নাপালেও কমেণ্ট কৰিব মই জনাবলৈতো আছোঁৱেই ইয়াত আৰু কমেণ্ট কৰিলে এনেও ভাল লাগে দিয়কচোন ভাল বেয়া যি নহওক মোৰ ভিডিঅ'টো কেনেকুৱা পাইছে মোৰ ব্লগবোৰ চাই কেনেকুৱা পাইছে জনাবচোন কমেণ্টৰ জৰিয়তে কথা চলতে কৈ পালোঁ দেই আৰু এতিয়া 5 মিনিট এইটো মানে টোটেল 10 মিনিটৰ ভিতৰত এই ৰেচিপিটো ৰেডি হৈ যায় আৰু আৰু আচলতে এই ৰেচিপিটো খুব বেছি কাৰী টাইপত বনালে ভাল নালাগে আকৌ দেই গ্ৰেভি কৰিলেহে ভাল লাগে এনেকৈ মাখি যাতে খোৱা বুলি যে কয় ঠিক তেনেকৈ এয়া মোৰ ৰেডি হৈ গ'ল পোষ্ট সৰিয়হ দি বনোৱা মোৰ মাছ তাৰপিছতে শেষত মই গেছটো এতিয়া অফ কৰি দিলোঁ ঢাকনখন উঠোৱাৰ পাছত লগতে কেঁচা মিঠাতেল অকণমান দিলোঁ আৰু অকণমান দি দিলোঁ মই মান ধনিয়া আপোনালোকে কেঁচা যোনটো নৰ্মেল ধনিয়াটোও দিব পাৰে মোৰ ওচৰত নথকাৰ কাৰণে মই মান ধনিয়া আছিল তাকে দিলোঁ এতিয়া মোৰ ৰেডি হৈ গ'ল এয়া মাছৰ জোলখন আৰু এতিয়া গৰম ভাতৰ লগত আৰু একো নোহোৱাকৈও সানি মাখি খাব পাৰে মানে মই মোৰ নিজৰটো কথা কৈছোঁ দেই আৰু লগতে অকণমান ভাজি বনাইছিলোঁ আৰু খাই বৈ লৈ ইয়াৰ লগত অকণমান নালাগিলে জানো হ'ব কৈছিলে যে পিছফালে যে দুখ পাইছিলে ভৰিটো মোৰ হেৰি ক'ৰবাত নজৰ চজৰে লাগিলে নেকি এনেকৈ ভাবিছিলোঁ এতিয়া কি কৰিবা উপায় নাই নহয় যেনেকৈ আমি আছোঁ যেনেকৈ হুমনি আছে তেনেকুৱা হ'বই ন কিবা এটা হয় নাই কিবা এটাতো হ'বই আজি ভন্নু স্কুল গ'ল ভণ্টিয়ে দিগদাৰ নাই কৰা আজি ন হুলস্থুল নাই কৰা তো এতিয়া আৰু অলপ সময় 2 ঘণ্টামান সময় এনেকৈ আৰু লাহেকৈ ৰেষ্ট পাবি আৰু অকণমান হুলস্থুলটো নহ'ব তোক টানি ফুৰে যে ৰছীডাল দি পেলাই টানি ফুৰিবলৈ লৈছে নতুনকৈ এইফালে চাহ গম পাইছে নাই ভণ্টি ক'ত ভণ্টিক চাইগৈ যা ভণ্টি ক'ত ভণ্টি ক'ত গ'ল ভণ্টি আই সোণমণি ক'ত ইও গম পাই নাই ঘৰত নাই ক'ত গ'ল ভন্নু স্কুল গুচি গ'ল দুগুণ এটা থাকিলে ঘৰতে আৰু ন যাবি তয়ো যাবি কাইলৈৰ পৰা দেই বহুত বন্ধু বান্ধৱী পাবি তই তাত দিগদাৰ আছে চব পলাব এই ঘৰৰ মানুহৰ ল'ৰা ছোৱালী আমি স্কুলত এডমিশ্যন বুলি কয় বেন
কিটচেন মেকঅভাৰ হৈছে ন আমাৰ বাছটোৰ মতে মানে কিটচেনৰ যোনটো কাউণ্টাৰ টপখন থাকে ব্লেক কালাৰ একদম হ'বই নালাগে, কিন্তু আমাৰ মানে আৰু কোম্পানী কোৱাৰ্টাৰ ন উপায়টো নাই, সেইকাৰণে আমি এইবোৰ অলপ অলপ মেকঅভাৰ কৰি আছোঁ লাহে লাহে। আৰু এতিয়া ইয়াত বহুত কিবা কিবি বাছটো চাব গ'লে বহুত খেলি মেলি বহুতেই আছে, কিন্তু আৰু লোকৰ ঘৰ ন, আমি ইমান আৰু খেলি মেলিবোৰতো ঠিক কৰিব নোৱাৰোঁ, যি অকণমান আমি পাৰোঁ মানে চেষ্টা কৰোঁ আৰু সেইখিনিকে কৰি থাকিবলৈ, আৰু বাছটোতো বিশ্বাস কৰোঁ। এইয়া কমপ্লিট হৈ গ'ল আমাৰ পাকঘৰ মেকঅভাৰ, মানে কি আৰু পাকঘৰ মেকঅভাৰ, এই কাউণ্টাৰ টপখন যে দেখাই আছিলোঁ যে এইয়া মেৰুণ কালাৰৰ হয়, আৰু এইটো হ'ল ভিনাইল চিটছ, মানে সেই যে কাৰ্পেট তলত যে লগাই যে যিসকলে কেতিয়া টাইলছ নলগালে কেতিয়া পকাত যে পাৰি লয় যে টাইলছৰ নিচিনাকৈ যে সেই মেটটোৱেই হয় এইটো, বহুত এনেকুৱা কামতো ইউজ কৰিব পাৰে আপোনালোকে, বহুত ভাল হয়। আমাৰ আগত যিটো লগোৱা গৈছিলে সেইটো প্ৰায় 1.5 বছৰমান হৈ গ'ল, অকণমান মাজে মাজে চেঞ্জ কৰিলে বেয়া হোৱা নাছিলে, মাজে মাজে চেঞ্জ কৰি থাকিলে এনেই ভাল লাগে, আৰু সদায় যিহেতু দিনটো বেছিভাগ সময় পাকঘৰতে পাৰ কৰা হয় সেইকাৰণে আৰু চেঞ্জটো কৰি দিয়া গ'ল আৰু তাৰে অকণমান টুকুৰা এটা এইফালে আমাৰ টেবুলখনতো পাৰি দিয়া হ'ল, এয়া অ'ভেন য'ত আছে তাৰে এইখন কাঠৰ টেবুলখন, এতিয়া মানে এনেকুৱা দি দিয়াৰ লগে লগে এতিয়া মোহাৰিবলৈ মেলিবলৈ কিবা কৰিলে মেলিলে আৰু অসুবিধা নাই আৰু সেইটোৱে আৰু মেকঅভাৰ হৈ গ'ল। তাৰপিছতে আহিলোঁ চাহকাপ বোলো খাই লওঁ, আৰু চাহকাপ খাবলৈ লৈ আজি এয়া ব্লুটিকে বনালোঁ, যে এই অপৰাজিতা ফুলৰ যে চাহ, আৰু মানে বহুত বৰষুণ দিয়াৰ কাৰণে ফুলখিনি অকণমান গছত বেয়াও হৈ গৈছে, ফুল ছিঙিবলৈ বেয়াও লাগে, কিন্তু গছত এনেই বেয়া হৈ যোৱাতকৈ ভাবিলোঁ চাহকাপ এনেকৈ বনাই খাওঁ, আৰু অপৰাজিতা ফুলৰ কিমান যে হেল্থ বেনিফিট আছে সেইখিনিতো মই কোৱাৰ প্ৰয়োজনেই নাই নহয় জানো। আৰু এয়াই, মই অৱশ্যে চেনি নাই দিয়া, আপোনালোকে ইচ্ছা কৰিলে চেনি আচলতে এই নিদিয়াকৈ খালে ভাল হ'ম বুলি মই ভাবোঁ, মৌজোল দি ল'ব অকণমান, আৰু মই অৱশ্যে যিহেতু লাল চাহেই খাওঁ আবেলি সময়ত, লাল চাহত চেনি নিদোঁৱেই, গতিকে চেনি নাখায় মই এনেকৈ অভ্যাস হৈ গ'ল। আমাৰ ইয়াত মানে মাজে মাজে হাতী আহে বুলি কওঁ যে, আজি হাতী পূৰা ঘূৰি ফুৰিছে, আৰু এজন হাতী অকলে অকলে ঘূৰি ফুৰে, মানে তেওঁৰ অকণমান কিবা কিবি হৈছে বোলে, সেয়া এতিয়া মানুহ আহিছে, এইবোৰ মানুহ মানে এয়া QRT টিম বুলি কয়, এইবোৰ এতিয়া হেৰি বন বিভাগৰো মানুহ আছে ইয়াত, তেওঁলোকে জানে আৰু কেনেকৈ হাতীটো পঠাব লাগে, অৱশ্যে বেলেগ ফেচিলিটি নাই, আৰু তেওঁলোকনো ক'ত যাবগৈ, আৰু মাজে মাজে বম চম ফুটাই দিয়ে, দুফালে জানে আৰু মানে মুঠতে, আৰু সেই যে টৰ্চটো যে জ্বলাই আছে যে সেইটো জ্বলালে মানে সিহঁতি গম পাই যায়, মানে অভ্যাস হৈ গ'ল আৰু গমেই পাই যায় যে আমাক পঠোৱা মানুহ আহিছে, গতিকে গম পালেই নহয় এয়া হৈছে আমাৰ নিশাৰ অতিথি, মাজে মাজে আহি যায় মনত পেলাবলৈ যে ময়ো আছোঁ দেই ওচৰে পাঁজৰে। কিছুমানে কয় মহাৰাজ, আমাৰ সোণমণিয়ে কয় আকৌ হাতী ৰাজা, মই আকৌ কওঁ গণপতি, আপোনালোকে বাৰু কি বুলি কয়। তেতিয়াহ'লে আজিলৈ বাই বাই দেই, লগ পাম আন এটা ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি মাতি থাকক, বাই বাই, টাটা, গুড নাইট।